রিসেপশন আছিল অহাকালি বুধবার ঘটনাটো কিন্তু মানে বন্দনা বন্দনা বুলি ছোৱালীটো আৰু ধনজিৎ নে ধনজিত মানে সিহঁতে সম্পত্তি লগতে কৰাইছে কিন্তু অৰূপৰ গাত দোষ নাই অৰূপক মানে নিচা জাতীয় বস্তু হাজবেণ্ডে কিবা কৈছিলে নেকি এইটো ঘটনা কোৱা নাছিলে নিচা জাতীয় বস্তু খুৱাই দি কিনে কামটো কামটো মানে ধনটি আৰু ধনটি আৰু বন্দনা কৰিছিলে কিন্তু ইয়াক মানে সংযুক্ত কৰা হৈছে মানে নিচা জাতীয় বস্তু খুৱাই দি কিনে চিনি মই পোৱা নাছিলোঁ কিন্তু মই পৰহি না কালি গম পাইছোঁ পৰহি আৰু কালি অনামিকা বুলি আগতে অনামিকা বুলি জানিছিলোঁ বাইদেউহঁতৰ নামটো বন্দনাৰ অন্য এটা নাম অনামিকা আগতে অনামিকা বুলি কৈছিলে আমাক মিছাও কৈছিলে তাই কৈছিলে ছোৱালীয়ে কৈছিলে ঘৰত আমি দাঙি নিছো তাৰ পৰা সব কাঠিবোৰ খুলি দিলে বান্ধিবিগে নেকি তহঁতে বান্ধিব লাগিব।